হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আপোনালোকৰ খবৰ নিশ্চয় ভাল, মোৰ খবৰো ভাল। মই আজি এটা ভাতকেৰেলাৰ ৰেচিপি লৈ আহিছোঁ। ইয়াতে মই 4টা ভাতকেৰেলা লৈছোঁ। মই আমাৰ গছত এতিয়াও লাগি আছে ভাতকেৰেলা, তো মই গছৰ পৰা ছিঙি লৈ আহিলোঁ এইকেইটা। তো মই দেখুৱাই আছোঁ আপোনালোকক। মই প্ৰথমতে ভাতকেৰেলাকেইটা কাটি লওঁ, তাৰপিছত মই কি বনাম আপোনালোকক দেখুৱাই আছোঁ। এয়া মই ভাতকেৰেলাকেইটা কাটি ল'লোঁ। এতিয়া মই ভালকৈ এইকেইটা ধুই ল'ম। এয়া ভাতকেৰেলাকেইটা মই ভালকৈ ধুই লৈ আহিলোঁ। এতিয়া মই ভাতকেৰেলাকেইটা মই বইল কৰিম। তো মই ইয়াৰ লগত আলুও দিম দুটা। তো এইকেইটা প্ৰথমতে মই বইল হ'ব দিওঁ, তাৰপিছত আপোনালোকক দেখুৱাই আছোঁ। এয়া ভাতকেৰেলাকেইটা মই কুকাৰত দি ল'লোঁ। ইয়াতে অলপমান নিমখ দি মই এতিয়া দুটা চিটি মাৰি ল'ম। ইয়াতে এটা মই আলুও দিছোঁ। তো মই এইটো এটা পিটিকা বনাম, তো আপোনালোকক দেখুৱাই আছোঁ মই। এতিয়া মই নিমখো দি ল'লোঁ ইয়াতে। এয়া ভাতকেৰেলাকেইটা ধুনীয়াকৈ সিজি গৈছে, আলুটোও সিজিছে ধুনীয়াকৈ। এতিয়া মই এইকেইটা গেছত পুৰি ল'ম। এয়া মই গেছটো জ্বলাই লৈছোঁ আৰু এনেকৈ কাটা চামুচৰ ভিতৰত এনেকৈ লৈ মই এইকেইটা ভাতকেৰেলাকেইটা ভালকৈ একদম পুৰি ল'ম। এনেকৈ আলু পুৰি আমি আলু বা যিকোনো বস্তু এনেকৈ পুৰি খাব পাৰোঁ গেছত, কাৰণ কিছুমানৰ খৰি ঘৰত নাথাকে, তো গেছ থাকে। তো আমাৰ কেতিয়াবা পোৰা খাব মন গ'লে মনটো যায় পোৰা খাবলৈ, তো এনেকুৱাকৈ আমি পুৰি খাব পাৰোঁ। পোৰা টেষ্টটো ধুনীয়া আহে আৰু বইল কৰি ল'লে জলদি জলদি হৈও যায় পোৰাটো। তো এনেকৈ বনাই আপোনালোকে ঘৰত খাব। এনেকৈ প্ৰায় পোৰা হৈ গৈছে, মই তলৰকেইটা ভালকৈ পুৰি ল'ম, তাৰপিছত দেখুৱাই আছোঁ আপোনালোকক। এয়া ভাতকেৰেলাকেইটা আৰু আলুটো মই ভালকৈ একদম পুৰি লৈছোঁ। এতিয়া যিখিনি পুৰা পুৰা বেছি পুৰি গৈছে সেইখিনি মই উঠাই দিম হাতেৰে। উঠাই পেলাই এইটো মই ধুনীয়াকৈ পিটিকিম। ইয়াতে এয়া মান ধনিয়া আৰু এয়া কেঁচা জলকীয়া মই কাটি ল'লোঁ আৰু এইবোৰ ভালকৈ মই গুচাই লৈছোঁ। পুৰাবোৰ অলপ অলপ ৰাখিছোঁ যেন গোন্ধটো স্মকি এটা ফ্লেভাৰ আহে ইয়াতে। আৰু ইয়াতে পিটিকাত দিয়াৰ কাৰণে মই দুটা জলকীয়া, শুকান জলকীয়া ধুনীয়াকৈ ভাজি ল'ম, কাৰণ আজি ছেটাৰডে। তো মই একো পিঁয়াজ ইউজ নকৰোঁ, তো কেঁচা পিঁয়াজ ইউজ নকৰোঁ যেতিয়া মই অলপমান ধুনীয়াকৈ গোন্ধটো যেন আহে তাৰ কাৰণে মই এইটো ভাজি দিছোঁ শুকান জলকীয়া। এয়া শুকান জলকীয়াটো মই নিমখ দি ভালকৈ এনেকৈ পিটিকি ল'ম। শুকান জলকীয়াৰ এটা ভাল এটা ফ্লেভাৰ আহে যাৰ কাৰণে মই শুকান জলকীয়া এনেকৈ ভাজি দিছোঁ। কেঁচা পিঁয়াজ দিলে আৰু ভাল লাগিলে হয়, কিন্তু আজিতো পিঁয়াজ ইউজ নকৰোঁ। এয়া মই ধুনীয়াকৈ পিটিকাখিনি পিটিকি ল'লোঁ হাতেৰে। তো মই ইয়াতে এতিয়া কেঁচা তেল দি ল'ম। এতিয়া মই ইয়াতে দিম কেঁচা সৰিয়হৰ তেল। এতিয়া মই এইখিনি ধুনীয়াকৈ সানি ল'ম। আপোনালোকে শুকান জলকীয়া নিদিব পাৰে, মই দিছোঁ। তো ইয়াতে আপোনালোকে পিঁয়াজো ইউজ কৰিব পাৰে, কেঁচা পিঁয়াজ। কেঁচা পিঁয়াজ দিলে ভাল লাগিব খাই। তো এইটো হৈ গ'ল। এয়া মোৰ পিটিকা ৰেচিপিটো হৈ গ'ল। আপোনালোকৰ এই ৰেচিপিটো চাই যদি ভাল লাগিছে প্লিজ লাইক এটা কৰি দিব, আৰু মোৰ চেনেলটো যদি আপোনালোকে নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব চেনেলটো আৰু বেল আইকনটো দবাই দিব। আৰু মোৰ ভিডিঅ'বোৰ চাই কেনেকুৱা লাগে প্লিজ কমেণ্ট কৰি জনাব। আৰু মোৰ ভিডিঅ'বোৰ চোৱাৰ বাবে থেংক ইউ।